85 বছৰ বয়স জীৱনভৰ আহোমৰ কাৰণে ত্যাগ কৰি এজন 85 বছৰ ব্যক্তিয়ে আহোম নামৰ ব্যৱস্থাটোৰ ওপৰত যিকেইটা কথা ক'লে তাকেইটা আমি সকলোৱে জানিব লাগে, সকলোৱে শুনিব লাগে। তেখেতে অভিজ্ঞতাৰ পৰা কৈছে যে আহোম শব্দৰ অৰ্থ কি, আহোম নামৰ শক্তিটো কেনেকে ইয়াত নিৰ্মাণ কৰিছিলে স্বৰ্গদেউসকলে, এই কথাটো আপোনালোকে মানে সকলোৱে শুনা উচিত। মানে ইয়াত থকা থলুৱা মানুহক লগ লগাইলে, লগ লগোৱাই আগবাঢ়ি যাবৰ কাৰণে চেষ্টাটো কৰাৰ কাৰণে এই তাই মুখাক আহোম বুলি ক'লে। সিহঁতি তাই বুলিয়ে প্ৰথমে হেৰি কৰিছিলে কৈছিলে, কিন্তু তাইটো গুচি আহোম হ'ল। যিকেইটা তাই মানুহ ইয়ালে আহিছিলে, তাই গোষ্ঠীৰ মানুহখিনি, সেইখিনিয়ে মানে খেতি থলুৱাৰ যিটো খেতি খোলা কৰাৰ হেৰি পদ্ধতি, এই পদ্ধতিটো আহৰণ কৰিয়ে মানে অৰ্থনৈতিক দিশটোত স্বাৱলম্বী হৈছে, সেইটোৱে আচল। সেইকাৰণে এতিয়া নিজে স্বাৱলম্বী হবলৈ চেষ্টা কৰিব লাগিব প্ৰত্যেকটো আহোম মানুহে, তেতিয়াহে হব। স্বাৱলম্বী হব নোৱাৰিলে কেনেকৈ, তহঁতৰ যদি পইচাই নাই তহঁতিনো কেনেকে সংগঠন কৰিম, সেইকাৰণে নিজৰ পইচা দি ডাঙৰ এটা হেৰি কৰি লোনো জাতক লৈ দাহমে গালি নেপায়, কাৰণ তেহেঁতৰ বুৰঞ্জীয়ে সেইটো নকয়। বুৰঞ্জীয়ে কয় যে যি এটা এইবোৰ থলুৱা মানুহ গোট পিট খোৱাই আহোম কৰিলে, এইটোৱে বুৰঞ্জীয়ে কয় বলাখন। এই লেক্সিকনখনত যেতিয়া বিমলা প্ৰসাদ হেৰি বৰুৱাতে কৈ থৈ যোৱা সেইবোৰ ইলেকশ্যন পণ্ডিত হেৰি মানে কি পণ্ডিত আহোম পণ্ডিতক লৈ পেলাই দুইটা শব্দ আছে, আৰু শব্দটো আছে, হোম শব্দটো আছে। গতিকে মই সেই শব্দ দুটা লগ লগাই কৈছো যে আহোম শব্দটোৰ অৰ্থ সেইটোৱে, আহোম মানে আঁকোৱালি লোৱা, লগলৈ আনা, আহোম মানে বিস্তাৰিত হোৱা। তাৰমানে বহল ভাৱত আমি এখন সমাজ কৰি এখন ৰাজ্য কৰিবলৈ আগবাঢ়ি যোৱা যিটো উদ্দেশ্য, সেই উদ্দেশ্যটো লৈয়ে মানে স্বৰ্গদেউসকলে সমাজখনত একত্ৰিত কৰিবৰ কাৰণে চেষ্টা কৰিছে থলুৱা মানুহখিনিক লৈ। সেইকাৰণে আচলতে এই থলুৱা মানুহখিনিয়ে তাই মানুহক আহোম বুলিলে, বুজিছেনে? নিজৰ স্বচ্ছতাৰে বুজিছেনে, শক্তি অনুসাৰে তহঁতি যি খিনিয়ে আহোম জাতীয় মহাসভা গঠন কৰিছ, সেই মানুহখিনিয়ে নিজৰ স্বচ্ছতাৰ পৰা মানে নিজৰ গাঁঠিৰ ধৰণ ভাঙি এটা ডাঙৰ হেৰি ন্যাস তৈয়াৰ কৰ, আৰু সেই ন্যাসটোলৈ তাৰ বিশ্বাসত মানুহে আহিব, পাছত সেই ন্যাসটোলৈ মানুহে পইচা দিব। কিন্তু লোকৰ পৰা পইচা গোটাই এটা ন্যাস তৈয়াৰ কৰিবলৈ প্ৰথমে চেষ্টা কৰিলে সেইটো ভাল ধৰ্ম, সেইটো ন্যাস নহ'ব বুলি মোৰ ধাৰণা। ডাঙৰ এটা ন্যাস তৈয়াৰ কৰ, মই আৰু এইটো এটা তহঁতৰ পৰা আশা কৰিছো দেই, আৰু সেইটো মই কথাটো এতিয়া লাহে লাহে ওলাই গৈছো, বুজিছ? তহঁতৰ গোটেই যিখিনি মানুহে এতিয়া এই কাহিনীটো কৰি আছ, আহোম জাতীয় মহাসভা যিটো কৰিবলৈ বিচাৰিছ, তহঁতি নিজৰ পুঁজিৰে এইটো দেখুৱাই দে, নিজৰ স্বচ্ছতাৰে যে আমি এটা ডাঙৰ ন্যাস তৈয়াৰ কৰিব পাৰিলো নিজৰ পইচাৰে, পাছত সেই ন্যাসটোলৈ কোনে কোনে পইচা দিয়ে কি কৰে সেইটো বেলেগ কথা হ'ব। কথাটো খেলুৱৈ খেলুৱৈ ধৰা মৈদাম, তাত কি বিষয়ে লিখিছে? মই এই আহোমৰ বিষয়ে লিখিছো, এইটো আহোম যে কহোঁ কিবা কিবি আহোম গোটেইবোৰ মানে বুৰঞ্জী হেৰি প্ৰবন্ধ তাত তই পালে সেইখন পঢ়িবিছ, পাব লাগিব দেই, মোৰে নাইকিয়া, ময়ো বৰবক আমি কৰিলো, গোটেই কিতাপবোৰ উলিয়াই দিলো, দা এটা ফটাফট বিক্ৰী হ'ল, কলৈ গ'ল পইচা একো গম নাপায়, দহ হেজাৰমান কিতাপ বিক্ৰী হ'ল দেই, কলৈ গ'লগে দিয়া। আৰু এখন আছে ডিমৌ নৈপৰীয়া বৰঞ্জী বুলি, আৰু তাৰ কেইটামান কপি আছে,